জুবিন গাৰ্গ এটা চিঞৰ জুবিন গাৰ্গ আৰু নাই জুবিন গাৰ্গৰ ইতিমধ্যে মৃত্যু হৈছে শিল্পী জুবিন গাৰ্গ আৰু নাই আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছে হেঙুল থিয়েটাৰৰ পৰা আৰু আমাৰ ঘৰৰ ওচৰত আজি চলি আছে হেঙুল থিয়েটাৰ আৰু এই বছৰ এখন হেঙুলৰ জনপ্ৰিয় নাটক হৈছে আমাৰ জুবিন দাৰ স্মৃতিত যি এখন নাটক তেওঁলোকে কৰিছে ঈশ্বৰ পুত্ৰ আৰু এইফালে পেণ্ডেলত কমপ্লিট মানুহ ভৰ্তি হৈ আছে আৰু এইফালে আমাৰ লগত আছে এনে ৰিণ্টু এইপিনে আমাৰ সত্য পাপলু ঈশ্বৰ পুত্ৰ চাবি নেকি আমি কমিটি কিন্তু ঈশ্বৰ পুত্ৰ চাবলৈ আমিও নিজে আগ্ৰহী আছোঁ হয় নাই বাৰু নাই বা নাটক হেঙুলৰ ঈশ্বৰ পুত্ৰ খুৰা ঈশ্বৰ পুত্ৰ কেনেকুৱা হ'ব এবাৰ একদম মজা হ'ব ভাল দিব ন ভাল দিব মই ঈশ্বৰ পুত্ৰ চাবলৈ আহিছোঁ আৰু তাত অভিনয় কৰিছে বেহাৰবাৰী আউটপোষ্টৰ কে খ্যাত সিদ্ধাৰ্থ শৰ্মা আছে আৰু হেঙুলৰ এই মানে যিখন আমাৰ ঈশ্বৰ পুত্ৰ তাৰ কেইটামান ভাল ভাল তাত ঈশ্বৰ আপোনালোকৰ আগবঢ়াম যদি ভিডিঅ'টো ভাল পায় লাইক এটা কৰি দিব কমেণ্ট এটা কৰি দিব আৰু গোটেই নাটকখন দেখাব নোৱাৰোঁ এইটো মানে বৰ অধিকাৰ নাই গোটেই নাটকখন দেখুওৱা কেইটামান ভাল ভাল তাত ঈশ্বৰ আপোনালোকক দেখাম আপোনালোকে লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰি দিব জয় জুবিন দা জুবিন গাৰ্গ এটা চিঞৰ যি চিঞৰে অসমবাসীক চিৰকাল জগাই ৰাখিব এই গছৰ পুলিটো কালিলৈ ৰুই দিম দাদা 1 লাখ টকা বাঢ়ি এহেজাৰ যে দেহৰ ভৰসা নাই বুজিছনে না এইখন ঠাইত আগতে এখন ডাঙৰ শ্মশান আছে সেইকাৰণে তাই ঊল গুঠিব জানে নে নেজানে আৰু নাই জুবিন গাৰ্গৰ ইতিমধ্যে মৃত্যু হৈছে শিল্পী জুবিন গাৰ্গ আৰু নাই জুবিন গাৰ্গে এই চৰকাৰী কৰি থকা আৰু মুখেৰে মাতে নোলাব এতিয়া আমাৰ বাবে এটা শক্তিশালী চিঞৰ আছিল দাদা এতিয়াও আছোঁ আৰু সদায় থাকিম কোন এইটো গৰুটো এইটো কিমান চিঞৰ আছে দাদাই জানো পুৰা এৰিব এইটো বিয়াটো তাকো এটা জেগা ধেমালি পেলাইছে জীৱন বাকী যি কওক কিন্তু জুবিন দাৰ বিষয়ে এনেকৈ নক'ব তামল মহন্তৰ লগতে তহঁত চব ফচিবি মই জীয়াই নাথাকো শ্যামল মহন্তৰ দৰে শিয়ালৰ নিগুৰত ধৰি মই জীয়াই থাকিব নোৱাৰো এইটো সঁচা নিমিছা কৈছে শ্যামল মহন্ত নামৰ এই ভদ্ৰতা মুখা ব্যৱসায় কৰে আমি অসমীয়া ৰাইজে আপোনাৰ এই আদৰ্শ প্ৰতিখন লজিক যাম দাদা ইয়াৰ বাবে আমি মাত দি যাম দাদা মিচিং দাদা জয় জুবিন ৰাইজ যুঁজখন শেষ হোৱা নাই যুঁজ চলি থাকিব এইখন মোৰ অসম এই অসমৰ বুকুত মই সদায় জীয়াই জুবিন গাৰ্গক আপোনালোকেই বনাইছে মৰম দিছে আপোনালোকে মোক জীয়াই ৰাখিব লাগিব কামৰ মাজেৰে ন্যায়ৰ মাজেৰে লাভ ইউ অল জয় অসম